আসসালামু আলাইকুম ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই নিউ ব্লগ। আশা করো আপনার সকল ভালে আছে। মুস্তাক নাসরিনের অন্য একটি ব্লগলৈ মই নাসরিনে আপনার সকলকে পুনর্বার স্বাগতম জানাইছো। আসলতে ব্লগ বনাম বুলিও একদিন বনাব পৰা নাই। আমার সামিয়া সুমায়ার দুইজনীরে একেলগে জ্বর হয়েছে, জর্জা লড়া ছোৱালীৰ নিচিনা একেলগে জ্বরত ভুগি আছে, দুইজনী একো খাব নোৱাৰে। মই ওলাই গৈছিলোঁ, গতিকে ভাবিলো ভাত চাত নাখাই যিহেতুকে পৰঠা দুটামানকে লৈ যাওঁ। এনেইতো পোলাও মাংস বুলি ক'লে দুয়োজনীয়ে পাগল, কিন্তু খুৰীয়ে জহা চাউলৰ খিচিৰি আৰু কিবা কিবি বনাই দিছিলে, কিন্তু একোৱে খোৱা নাই। ডক্টৰো দেখাই আনিছে আজি, দেখা যাওক কালি মানে ভাল পাব কিজানি। বহুত দেরিকে গা ধুইছো, সেইকাৰণে গাৰ পৰা ঠাণ্ডা যোৱাই নাই। ভাবিলো অকণমান ৰদ লৈ আহোঁ, ইফালে চাওক ৰদো নাইকিয়া হৈ গ'ল, একেবাৰে আবেলি হৈ গৈছে। আমাৰ মাছ বাছি আছে, যদিও আজি আপোনালোকক মাছৰ ৰেচিপি নেদেখাওঁ, আজি বেলেগ এটা ৰেচিপি দেখাম আপোনালোকক। মাছখিনি মানে সৰহকৈ লৈ আহিছে, গোটেইখিনি কাটি বাছি ফ্ৰাই কৰি থৈ দিব, তাৰপিছত লাহে লাহেকৈ বনাব। এয়া চাওক মই লৈ লৈছোঁ কেঁচা জলকীয়া, পিঁয়াজ, কুটি লোৱা আদা আৰু নহৰু, আৰু ইফালে আছে কোৰবানীৰ শুকান মাংস। এই গোটেইখিনি একেলগে চাটনি বনাম। শুকান মাংসৰ টুকুৰাখিনিতো আমি পানী লগোৱা নাই, শুকানে শুকানে এনেকৈ মিহিকৈ কুটি লৈছোঁ। এতিয়া গোটেইখিনি ধুনীয়াকৈ ভাজি ল'ম। একেবাৰে শেষত শুকান মাংসখিনি দি লৈছোঁ, কাৰণ এইখিনি অকণমান সময় লৈ ভাজিব লাগে, একেবাৰে মচমচীয়া হোৱালৈকে ভাজি থাকিম। এই যে সৰু শিল চটা দেখিছে, আমাৰ যে চাটনি খুন্দি আছে, এইটো আচলতে মোৰ আইতাই আগতে জলকীয়া হালধি এইবোৰ যে পিচি খাইছিলে আগতে, তেতিয়াৰ শিল আমাৰ এতিয়াও সযতনে ৰাখি থৈছে। বহুত কিবা কিবিতো নাই আজিৰ ভিডিঅ'ত, কিন্তু আমি কেনেকৈ বনাওঁ শুকান মাংসৰ চাটনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকে কেনেকৈ বনায় প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।
আজিৰ ব্লগটো আৰু ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিব নোৱাৰিলোঁ, এফালে ওলাই গৈ আছোঁ, ভালকৈ ৰেডি হোৱাৰো সময় নাই, সেইকাৰণে হিজাবটো এনেকৈ ধুনীয়াকৈ মাৰি লৈছোঁ। এনেকৈ হিজাব মাৰি ল'লে আচলতে বহুত সুবিধা আছে, মেকআপৰ খৰচ আৰু সময় দুয়োটাই বাছি যায়, লগতে ধূলিবালিৰ পৰাও প্ৰটেকশ্যন পোৱা যায়। আহি পালোঁ ঘৰ, এয়া চাওঁ কামমাই কমলাৰ চাটনি বনাই আছে আৰু আমাৰ বেমাৰী ৰ'দত বহি আছে, অকণমান ভাল পাইছে এতিয়া। সামিয়া আৰু সুমায়া দুয়োজনীয়ে স্কুল যাব নোৱাৰা হৈ আছে, ইফালে স্কুলত বোলে খেলৰ প্ৰাইজ বিতৰণ কৰিছে, তো জাৰফিনে তাইৰ স্কুলৰ প্ৰাইজখিনি আনি দেখাই আছে সামিয়াক। তাই মানে অকল গিলাচেই পোৱা নাই, কাঠ পেঞ্চিল, ৰবৰ, শাৰ্পনাৰ আৰু কিবা কিবি পাইছে, 4-5টা খেলত পাইছিল, গতিকে সামিয়াৰ মনটো অকণমান বেয়া হৈ গৈছে। আজি ভিডিঅ'টো তেনেহ'লে ইয়াতে সামৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে।